ঠিক আছে, এবাৰ আহিলোঁ নাইন চিৰ চাৰি নম্বৰৰ দুইটো, চাৰি নম্বৰ দুইটো থ্ৰী এক্স মাইনাছ টু, থ্ৰী এক্স প্লাছ ফাইভ, এক্স মাইনাছ ওৱান, তিনিটা ভাগত আমি একেলগে কেনেকৈ পূৰণ কৰিম? প্ৰথমে আমি ইয়াৰ দুটা পূৰণ কৰি ল'ম, নহ'লে একেলগে কৰিবলগীয়া হ'বতো। ধৰক থ্ৰী এক্স মাইনাছ টু বেকেটত ৰাখিলোঁ, এইটো থ্ৰী এক্স প্লাছ ফাইভ বেকেট, এক্স মাইনাছ ওৱান বেকেট, হ'ল। আমি এই দুটা কৰিম, ইয়াক গতিকে চন্দ্ৰ বন্ধনীৰ ভিতৰত লিখি ল'লোঁ, এই দুটা কৰিম। কোনোবা আগতে এই দুটাও কৰিব পাৰে, উত্তৰটো কিন্তু যেনেকৈ কৰক উত্তৰটো ওলাবই। প্ৰথমে থ্ৰী এক্স মাইনাছ টুটো লমাই ল'লোঁ, এতিয়া আমি ইহঁতৰ কামটো কৰি ল'ম। ইয়াৰে থ্ৰী এক্সৰ লগত ইহঁতৰ এক্স মাইনাছ ওৱানটো পূৰণ কৰিলোঁ, তাৰপিছতে প্লাছ ফাইভ, প্লাছ ফাইভৰ লগত এক্স মাইনাছ ওৱানটো আকৌ পূৰণ কৰিলোঁ, হ'ল। এতিয়া চন্দ্ৰমণি কমপ্লিট কৰিলোঁ, তাৰমানে এই বিয়াৰ ভিতৰতে সোমাই অংকটো হৈ থাকিব। এইবাৰ থ্ৰী এক্স মাইনাছ টু বেকেট ক্লোজ কৰিলোঁ, থ্ৰী এক্স আৰু এক্স পূৰণ কৰিলে, ইয়াতে থ্ৰী আছে, ইয়াত সংখ্যা ওৱান আছে, ওৱান আছে, তাৰমানে থ্ৰীটো পাতিলোঁ, এক্স এক্স দুটা, গতিকে এক্স স্কুৱেৰ মাইনাছ দিলোঁ, এই চিম্পলি ইয়াত মাইনাছ প্লাছ আছে, মাইনাছ মাইনাছ, তিনি এগুণ তিনি, এক্স এগুণ এক্স, বা থ্ৰী এক্স এগুণ থ্ৰী এক্স। এতিয়া প্লাছ ফাইভৰে এইটো কৰিব লাগিব, এতিয়া এই চিনটো ভিতৰৰ চিনৰ লগত মিলা নাই, গতিকে মাইনাছ ন, প্ৰথমটো প্লাছ আৰু এইটো প্লাছ, গতিকে প্লাছ ফাইভ এক্স, প্লাছ ফাইভ এক্স, আৰু এই চিনটোৰ লগত মিলা নাই, প্লাছ মাইনাছ বেলেগ বেলেগ চিন, গতিকে মাইনাছ আৰু পাঁচ এগুণ পাঁচ। এই ভাগৰ অংকটো কৰিলোঁ, এতিয়া আমি এই অংকটো ইয়াৰ লগত পূৰণ কৰিম, থ্ৰী এক্সৰ লগত, ইয়াতে সদৃশ, ইয়াতো হয়তো শ্বৰ্ট কৰি ল'ব পাৰোঁ আগতে, থ্ৰী এক্স মাইনাছ টু নহ'লে আৰু দীঘল হৈ যাব, কৰিব দিব আৰু থ্ৰী এক্স স্কুৱেৰ, ইয়াত দুটা সদৃশ, গতিকে আমি শ্বৰ্ট কৰি লওঁ, আৰু ইহঁতৰ বেলেগ বেলেগ চিন আছে কাৰণে ইহঁতৰ বেলেগ বেলেগ চিন আছে, গতিকে মাইনাছ কৰিব লাগিব, পাঁচৰ পৰা তিনি গ'লে দুই, পাঁচৰ পৰা তিনি গ'লে দুই, মানে লগতে এক্সটো নামি আহিব, ইহঁতৰ ডাঙৰটোত প্লাছ চিন আছে, গতিকে ইহঁতে প্লাছ দিব লাগিব। এনেকুৱা হ'লে কাৰণে বেলেগ বেলেগ চিন হ'লে মাইনাছ কৰিব লাগে, আৰু ডাঙৰ সংখ্যাটো যি চিন থাকিব সেই চিন বঢ়াব লাগে, ঠিক আছে। ইয়াত ডাঙৰ সংখ্যাত প্লাছ আছে, সেইকাৰণে প্লাছ বহিল, পিছত থাকিলে মাইনাছ ফাইভ, চন্দ্ৰ বন্ধনী শেষ। এইটো আমি তেনেকৈ নকৰিলেও কৰিব, এই চমু কৰি ল'লোঁ আৰু। এতিয়া থ্ৰী এক্সৰ ইহঁতক আকৌ পূৰণ কৰিম, থ্ৰী এক্স, থ্ৰী এক্সৰ এই গোটেইটো পূৰণ কৰিম, থ্ৰী এক্স স্কুৱেৰ প্লাছ টু এক্স মাইনাছ ফাইভ, মাইনাছ ফাইভ, তাৰপিছতে মাইনাছ টু, এইটো মাইনাছ টু থাকিল, এই মাইনাছ টুৰ লগত এই ভাগটো আকৌ উলিয়াই বহাম, প্ৰথমে যিটো ভাগ লোৱা হয় পিছৰটো সেইটো ভাগেই ল'ব লাগিব, থ্ৰী এক্স স্কুৱেৰ প্লাছ টু এক্স মাইনাছ ফাইভ, হ'ল। এতিয়া আমি থ্ৰী এক্সেৰে এক পূৰণ কৰি ল'ম, থ্ৰী এক্স আৰু থ্ৰী এক্স স্কুৱেৰ, থ্ৰী থ্ৰী নাইন, থ্ৰী থ্ৰী যা নাইন, তিনি তিনি গুণ ন, এক এটা এক্স আছে, ইয়াত দুটা আছে, মুঠতে এক্স তিনিটা হ'ল। ইয়াতে এই চিনটো, এই চিনৰ লগত এইটো ইয়াত প্লাছ আছে, এইটো প্লাছ আছে, এইটো প্লাছ, এক্সট্ৰা প্লাছ নালাগে বাৰু, ইয়াত প্লাছ আছে, এইটো প্লাছ আছে, এইটো প্লাছে ধৰা, তিনি দুগুণ ছয়, তিনি দুগুণ ছয় হ'ল, আৰু এক্স এক্স দুটা এক্স, গতিকে এক্স স্কুৱেৰ, তিনি পাঁচ গুণ পোন্ধৰ, লগত এটা এক্স আছে, এক্সটো বঢ়াই দিয়া। এতিয়া ইয়াত মাইনাছ আছে, ইয়াত প্লাছ, বেলেগ বেলেগ চিন থাকিলে মাইনাছ হ'ল, ইয়াত মাইনাছ থকাৰ কাৰণে, ইয়াত মাইনাছ, ইয়াত প্লাছ, বেলেগ বেলেগ চিন হোৱাৰ কাৰণে এইটো মাইনাছ হ'ল, এইফালৰ দিশটো শেষ। এতিয়া দুইৰে মাইনাছ টুৰে থ্ৰী এক্স স্কুৱেৰ পোৱা, তিনি দুগুণ ছয়, লগতে এক্স স্কুৱেৰ, ইয়াত মাইনাছ আছে, ইয়াত প্লাছ আছে, মাইনাছ চিন হ'ব, চিন বেলেগ বেলেগ হ'ল, এই চিনটো ইয়াত লগত নিমিলে, গতিকে মাইনাছ চিন হ'ল, দুই দুগুণ চাৰি, আৰু এক্সটোৰ লগত বহি গ'ল, এইটো মাইনাছ চিন এই চিনটোৰ লগত মিলিছে, মাইনাছ মাইনাছ মিলি গ'ল, এই চিন একেই হ'ল, চিন হ'লে একেই হ'লে প্লাছ, পাঁচ দুগুণ দহ, হ'ল, পাঁচ দুগুণ দহ। এতিয়া
কিবা সদৃশ আছে নেকি মিলাবলৈ চাওঁ। নাইন এক্স কিউব, এক্স কিউব থকা নাই, এক্স স্কুৱেৰ মিলিছে আৰু এক্স এক্স মিলিছে, ঠিক আছে। সেইকেইটা একেফালে আনি ল'ব পাৰোঁ নহয় ননাকৈও কৰিব পাৰোঁ। মই এনেকৈ সম্পূৰ্ণ দীঘলকৈ শিকাম। নাইন এক্স কিউব কাৰোৰ লগত সদৃশ নহয় কাৰণে থাকিল ছিক্স এক্স স্কুৱেৰ, ছিক্স এক্স স্কুৱেৰ সদৃশ হৈ আছে। এইটোতো আমি সদৃশ এফালে আনি লওঁ, ছিক্স এক্স স্কুৱেৰ প্লাছ ছিক্স এক্স স্কুৱেৰ মাইনাছ ছিক্স এক্স স্কুৱেৰ, তাৰপিছতে মাইনাছ ফিফটিন এক্স মাইনাছ ফ'ৰ এক্স, শেষত থাকিলে প্লাছ টেন। মুঠতে এক দুই তিনি চাৰি পাঁচ ছটা হ'ব লাগে, এক দুই তিনি চাৰি পাঁচ ছটা আছে, ইয়াত ছটা আছে, ইয়াতো ছটা আছে। তেনেকৈ কিমান লিখিছে নাই পাহৰি গ'লে হিচাপ কৰি চাই ল'ব লাগে। হ'ল, এতিয়া নাইন এক্স কিউব নাইন এক্স কিউব ছিক্স এক্স স্কুৱেৰ ছিক্স স্কুৱেৰ মিলি আছে, চিন দুটা বেলেগ বেলেগ, চিন দুটা বেলেগ বেলেগ, গতিকে চিন দুটা বেলেগ বেলেগ হ'ব কাৰণে মাইনাছ কৰিব লাগিব, ঠিক আছে। এইটো এটা মিল একেই সংখ্যা, গতিকে মাইনাছ কৰিলে একেই মানুহ শূন্য হ'ব, গতিকে কাটি দিলোঁ। মাইনাছ ফিফটিন এক্স প্লাছ মাইনাছ ফ'ৰ এক্স, এই দুটা চিন একেই, চিন দুটা একেই, গতিকে আমি প্লাছ কৰিম, প্লাছ কৰিম, কিমান হ'ব তেতিয়া ফিফটিনে ফ'ৰে মিলি নাইনটিন আৰু এক্স, চিন দুটা একেই হ'লে প্লাছ কৰিব লাগে, চিন দুটা একে হ'ব কাৰণে প্লাছ কৰিব লাগে, কিন্তু চিনটো মাইনাছেই থাকিব। শেষত থাকি গ'ল প্লাছ টেন, শেষত থাকি গ'ল প্লাছ টেন, প্লাছ প্লাছ টেন হ'ল। এই কথা এটা দেখুৱাই দিছে এতিয়া কাষত, মাইনাছ ফিফটিন এক্স আৰু এইফালে মাইনাছ ফ'ৰ এক্স, মানে ইহঁতৰ চিন দুটা একেই, চিন দুটা একে হোৱাৰ কাৰণে সেই চিনটোৱে বহি গ'ল, একে হোৱাৰ কাৰণে প্লাছ কৰিব লাগে। বেকেটত দেখুৱাই থৈছোঁ প্লাছ কৰিছোঁ, তাৰমানে চিন দুটা একে হোৱাৰ কাৰণে প্লাছ কৰিব লাগে, প্লাছ কৰিলোঁ, চিনটো কিন্তু সেইটোৱে বহিলে নাইনটিন এক্স হ'ল। ভিডিঅ'টো নুবুজিলে বাৰে বাৰে চাবা, আৰু তোমালোকে ভিডিঅ'টো চাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা, কমেণ্ট কৰিবা আৰু আনলৈও শ্বেয়াৰ কৰিবা। অংকটো আকৌ সম্পূৰ্ণ সম্পূৰ্ণভাৱে তোমালোকক দেখুৱাই দিছোঁ ভিডিঅ'টো, তোমালোকে তেতিয়া ধুনীয়াকৈ লাহেকৈ লিখি ল'ব পাৰিবা। Mm-hmm.